Hello everyone and welcome back to my YouTube channel. So aji mo ahisu Leo Expo 2022 loike jot hoy ase Maniram Devan Trade Fair ot. So bolok eya entry korisu bitor loike. So bolok apnaloke mur logot aji sabo paribo. Gutekhini cover koribole chesta korim. So chalo. এয়া দেখিছে ইমান ধুনিয়াকৈ লাইটিংৰ ডিজাইন কৰা হয় ইয়াত প্ৰত্যেকবাৰে একে ধৰণৰে ষ্টাইলটো ৰাখে আৰু বিৰাটে ধুনিয়া লাগে সো এয়া আপোনালোকক অকমান ক্লোজ আপ দেখুৱাই দিছো এয়া সব ভিৰ হৈ আছে মানুহে সকলোৱে ফটো উঠি আছে সকলোৱে ভিডিও কৰি আছে ৰিলছ বনাই আছে এভৰিবডি আপোনালোকেও আহক সো এতিয়া ভিতৰলৈকে গৈ থাকো বলক Wow, humai ke iman dunia lighter ekhon dukan dekhisu mane ki kobo realot dekhile je mane birate dhuniya lage so actually tioloke photo shoto iman lobole nidie moi samahau kiba kelo video loisu so ya apnalke ahile bhalke dekhibo etia sauk enekwa apnalke dekhibo thailand or pra beshi bhag bostu ahise iran or bostu ahise Indianu আছে আমাৰ অসমৰ বস্তু আছে আগলে গৈ থাকিলে গম পাব ইয়া হায়দৰাবাদী কিবা মাসালা আছিলে মই ট্রাই নকৰিলো ট্রাই কৰিব দি আছিলে সো ইয়া হৈছে কিছমান ইনডিয়ান বস্তু আহিছে কিছমান জুৱেলৰিজ আহিছে তো বিভিন্ন ধৰণৰ বস্তু আছে আপোনালোকে চাই খুবেই ভাল পাব সো বলক আগলকে গৈ থাকো So, yate sauk iman dhuniya kanfulir ekhon stall bohise mur ei green color to actually mur bhal lagile mangtika earrings so moi etu lolu it just cost me 150 rupees so upcoming bohut beshi bias yabur ahi ase tat pina mok sure dekhibo moi dekho apnalokok so yeah moi etu pack korilu aur bio kibata lole gutekhini actually same price rakhise beshi horo horo black mor 150 dibole mon nogol hosa kotha kobo gole etu actually mor worth it lagile aru bhal lagile so etu loi lolo horo hora bostu kiba kibi loisu gutekhini yat capture kora actually nohol pahori golu so aru sai so konma jodi kiba bhal lage but still nai na lage moi mane okoman choosy hoy jeti potokke uthai nolo so budget tu sao dorkar hasena nai hetu sao so actually hetu swatu be abli mo na bhabu sabo lage so bolok etia ebu dekhisene kene kwa dhuniya lagise mane gute khini handcrafted teoluke ya bonaise toyar korise hatere eya actually sob bhagobanor idols hoy Sakyu আছে ধুপু আছে তিলিঙাও আছে সব ধৰণৰ ভগবান আছে ইয়াত আহিলে আপোনালোকে সাবলে পাব আৰু এয়া হৈছে এখন ফৰ্নিচাৰৰ দোকান খুব ধুনিয়া লাগিছে তেওঁলোকে এনেকে এখিনি ডিসপ্লে কৰি ৰাখিছে সব বলো আগলকে গৈ থাকো আৰু এবুৰ হৈছে কিছমান ডাইজেশ্বনৰ কাৰণে খুব চটপটা খাই বহুত টেষ্টি ইয়া কিবা কিবি ঢেৰ ললু ইমলি ম্যাঙ্গো কিবা কিবি ঢেৰ ললু সো ইয়া মানে বহুত তেওঁলোকে মানে খুব ধুনীয়াকে টেষ্ট কৰি কৰি দি আছে সো ইটস এ গুড অপচন মানে যাতে আমি টেষ্ট কৰি গম পাওঁ যে আমাৰ কোনটো ভাল লাগিছে খাই বা কোনটো ভাল লগা নাই সো টেষ্ট কৰি কৰি ময়ো চাৰি পাঁচটামান কিবা কিবি ললু
এইটো হৈছে আউটডোর সেকশন, ইয়াতে কিছুমান ফুড কোর্ট আছে, আইসক্রিমস আহিছে আৰু কিছুমান ইলেকট্রনিক প্রডাক্টসও আহিছে, কিছুমান ফার্নিচারও আছে ইয়াত বাহিৰত। সো এয়া সব কিছুমান হোম ডেকর পিসেসও আহিছে, খুব ধুনিয়া ধুনিয়া। মই ইয়াৰ ভিতরে নগলো কারণ মোৰ দরকার নাছিলে, সো এনি টাইম ওয়েস্ট তেওঁলোকৰো কিয় কৰোঁ। সো মই বাহিৰৰ পৰা আপোনালোকক অকণমান দেখুৱাই দিছোঁ। এয়া সব খুবই ধুনিয়া পিসেস আছে, যদি আপোনালোকৰ দরকার হয় আপোনালোকে নিশ্চয় তাত গৈ কথা পাতিব পাৰে, সুধিব পাৰে। আৰু মই পিনে ইটালিয়ান সফটৱেৰ পিনেও নগলো কারণ মোৰ গা বেয়া হৈ আছিলে, সো মই খাব নোৱাৰোঁ। সো বেটাৰ সেইপিনে নোচোৱাই ভাল। আৰু ইয়াতে কিছুমান জাং জুৱেলাৰিজ আছে, ফেশ্বন জুৱেলাৰিজ আছে, এখন মিনিমেল এছেন্স কিবা এখন আহিছে, তেওঁলোকে এয়া হাতেৰে তৈয়াৰ কৰা হেণ্ডক্ৰাফ্টেড জুৱেলাৰিজ আছে ইয়াত। যাৰ হেণ্ডক্ৰাফ্টেড জুৱেলাৰিজ ভাল লাগে তেওঁলোকে আহি চাব পাৰে, খুবেই মিনিমেল প্ৰাইজত দি আছে মিনিমেল এছেন্স। সো ইয়া লেটছ গ' ফৰৱাৰ্ড, আগলৈকে গৈ চাওঁ। দেখিছেনে ভিৰ, সকলো মানুহে আহিছে ইয়াত, সকলোৱে এনজয় কৰিছে। আৰু বেছিদিন নাই, আজি 19 হ'ল, যদি মই আজি আপলোড হয় অভিয়াছলি আজি 19 হয়, আৰু হাতত দুদিনে আছে, আপোনালোকৰ 21 তাৰিখলৈকে আছে। সো গতিকে যাওক পলম নকৰি আৰু উপভোগ কৰক, খুবেই ধুনীয়া। সো ঘূৰি ঘূৰি ভাগৰ লাগিলে, এয়া মিক্স চাট খালোঁ আৰু পাইনএপল জুচ। মোৰ ইমান ভোক লাগিছিলে, জ্বলি জ্বলি খাই ল'লোঁ। সো আফটাৰ শেষ হোৱাৰ পিছতহে ভিডিঅ' কৰিবলৈ মনত পৰিলে দেই, চাট খাই শেষ হ'ল। ভাল বনাইছিলে, খাই ভাল লাগিলে। খালি পাইনএপল জুচটোহে খাই ভাল নালাগিলে, বহুত বেছি টেঙা লাগিলে আৰু ৰাতি হ'ল, সো সেইটো কাৰণে ইটছ এ বেড অপশ্যন। সো এতিয়া পপকৰ্ণ খাওঁ, পপকৰ্ণ খাই মই বহুত ভাল পাওঁ। আৰু ইয়া এটা নে দুটা পেকেট লওঁ। আৰু এতিয়া অলমষ্ট ৰেপ আপ হৈছে, দুখনমান ফটো উঠি এতিয়া আৰু যাবলৈ হৈছে, কাৰণ অকণমান অকণমান ঠাণ্ডা পৰিছে, গা বেছি বেয়া হৈ যোৱাতকৈ ঘৰ যোৱাই ভাল, কাৰণ অলৰেডি অকণমান অকণমান গা বেয়া হৈ আছে। সো এয়া চাওক, বিৰাট ধুনীয়া নাৰ্চাৰী এখনো আহিছে, যাৰ ইনডোৰ প্লেণ্টছ বা আউটডোৰ প্লেণ্টছ ভাল লাগে ঘৰত সজাই থ'বলৈ। সো গতিকে আপোনালোকে ইয়াৰ পৰা আহিও ল'ব পাৰে। আৰু এখেতক চাওক, মোৰ খুবেই ভাল লাগিলে, তেওঁ হাতেৰে তৈয়াৰ কৰিছে ইয়াৰ কাঠেৰে বনোৱা কিছুমান সামগ্ৰী, খুব ধুনীয়াকৈ নিজে কৰি আছে কামখিনি। খাব পাৰিনে, সজাই থ'ব লাগে।
সো এতিয়া আমি বাহিৰলৈ ওলাই আহিলোঁ, এতিয়া অলমষ্ট 9 বাজিছে, এয়া এক্সিট গেট। চ' আজিলৈ ইয়াতে ভিডিঅ'টো সামৰিছোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে প্লিজ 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 লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব, আৰু প্লিজ কমেণ্ট তলত কৰি দিব যে আজিৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে আৰু আগলৈকে আপোনালোকে কেনেকুৱা ভিডিঅ' বিচাৰে। টিল দেন, বাই বাই।